song pen puloni harmon club along phirang kya mai ke pha lamding ing namalong gadi ka chingkoi greater hanjang lang solong inter club football championship ke cheng kardom nili delika se beta thanbang phi samiros ming tipi pinia betang ton pen archiponikta পাতুমি বরফাইপ্রে ইসিমা লম্পেন ফুলনি হারমন ক্লাব আছে হেমেলং উসুকা সংপেন ফেরাং কেয়ামাই কে ফাপন লাবাংস ফেরাং কেয়ামাই কে ফাপনেন ককি নিফাইন কয় রফ আর্নি ল্যাংহিন মিউনিসিপাল বোর্ড আছে হেমেলং চেয়ারম্যান কমল ব্রাহ্মা পেন ফেরাং কেয়ামাই কে ফালং পি এম এ ওয়াই ইউ হেম কিম কেডাং ফোনালং কি ক্লেম কেডাম আরোনা টেংপেন চকলিম লাপেন কন্ট্রেক্টর আবি পুতাংতি বিপদসি মেথাং আহেম কেলংবেগ আবাং ফুয়াতুম টাংকা উলাইলং রেদাতল লাপেন চেয়ারম্যান কমল ব্রহ্মা পেন ফেরাং কেয়ামাই লংকিপু জংসি টাংকা কেউলাই আং থেকনাং পাকলাং থাপু কানিং চে কে চক চে পেন আলাম লো আথে লাবাং সলং আহেম ফুবে কাতুম কে বেং আলং পেন পয়সা উলাইলং লেসি আবাং ফুয়া কাপড়ে কাতুম সি রিদাক এন্ডামসি টাংকা উলাই দেটিটি লাসি লাসলং কে চক চে থেপি লাপেন আহেম কে কিম কেরাং নাং চে তেং ক্লেম পন পিসি আনিং হ্যাং আলিং ক্লেম পন থাবাদাত পুসি জিন্তু হাজারিকা পেন আরবক পন লাবাংস ফেরাং কেয়ামাই কে ফাপন আলং লাপেন লাসো আলং সিবিআই এনকোয়ারি পাদুবেক নাং জি পুসি মাইফু বিবিসন তেরন উসুকা আসং পেন আরবক পন লাসো আলং ফুলনি উসুকা আরো লাপেন তিরিপি আতম চেলাং পেট পেনসি লাসো আমাই কে ফাপন লো সাংবাদিক বন্ধু সকল সম্মিলিত কার্বি আংলং জেলা ছাত্র পরিষদ কেন্দ্র সমিতি নেতৃবর্গসকল সকলোলৈ পোনপ্ৰথমে সাংবাদিক বন্ধুসকলক আপোনালোকক আজি এই প্ৰেছ মিটত অহাৰ কাৰণে আপোনালোকক আদৰণি জনাইছোঁ বা নিমন্ত্ৰণ আদৰণি জনাইছোঁ আমি সংবাদ মেল পতাৰ উদ্দেশ্য এইটোৱেই আছিল যে বিভিন্ন সময়ত লাংহিন মিউনিচিপাল বোৰ্ড বা লাংহিন নগৰত প্ৰধানমন্ত্ৰী আৱাস যোজনা চহৰীয়া বা পি এম এ ৱাই ইউ এই গৃহ নিৰ্মাণৰ বহুত অনিয়ম বহুত কেলেংকাৰী এই কথা অভিযোগ উত্থাপন হৈ আছে আৰু ৰাইজৰ অভিযোগ ভিত্তিত যোৱা 23 নৱেম্বৰত আমি বিভিন্ন লাংহিন নগৰ সমিতিৰ এলেকাত বিভিন্ন ৱাৰ্ডত আমি ভিজিট কৰিছোঁ ভিজিট কৰাৰ পিছত আমি লক্ষ্য কৰিব পাৰিছোঁ যে তাত বহুত অনিয়ম আমি দেখিবলৈ পাইছোঁ তাত আমি গৈ পেলাই হিতাধিকাৰী বা বেনিফিচিয়াৰীসকলক আমি সাক্ষাৎ কৰিছে তেওঁলোকে নানা ধৰণৰ অভিযোগ উত্থাপন কৰিছে যে যিটো প্ৰজেক্টৰ মতে যিটো হ'ব লাগিছিল যিটো গাইডলাইনছ যিটো চেণ্ট্ৰেল চৰকাৰে যিটো ঠিক কৰা হৈছে এই চেণ্ট্ৰেল চৰকাৰে ঠিক কৰা যিটো গাইডলাইনছৰ মতে তেওঁলোকে কাম কৰা হোৱা নাই বুলি অভিযোগ উত্থাপন কৰিছে তাৰ ভিতৰতো যিটো গাইডলাইন আছে যে এই গাইডলাইনটো আছিলে যে তাত কোনো ধৰণৰ কণ্ট্ৰেক্টাৰ বা মিডিলমেন তাত নিয়োগ কৰিব নোৱাৰে কিন্তু তাত দেখিবলৈ লক্ষ্য কৰিব পাইছোঁ যে তাত কণ্ট্ৰেক্টাৰ বা তেনেকুৱা নিয়োগ তেওঁলোকে যিটো থাকি সেইখিনি তেওঁলোকে ইয়াত তেওঁলোকৰ নানা ধৰণৰ যিটো অনিয়ম কৰিছে বুলি ইতিমধ্যে তেওঁলোকে হিতাধিকাৰীসকলে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে গতিকে আমি এই সন্দৰ্ভত আমি আজি এই সংবাদ মেল যোগেৰে পুনৰ উত্থাপন কৰিব বিচাৰিছোঁ যে লাংহিন টাউন কমিটি বা লাংহিন নগৰ সমিতি যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা চহৰীয়া বা পি এম এ ৱাই ইউ যিটো গৃহ নিৰ্মাণৰ যিটো কেলেংকাৰী হৈছে যিটো অনিয়ম হৈছে চি বি আইৰ দ্বাৰা তদন্ত কৰি দোষীক শাস্তি দিব লাগে এপ্ৰপ্ৰিয়েট পানিছমেণ্ট দিব লাগে বুলি আমি এই সংবাদ মাধ্যম যোগেদি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ অথৰিটিক আমি দাবী জনাব আহিছোঁ বা দাবী জনাইছোঁ গতিকে বাকীখন কথাখিনি আমাৰ ছেক্ৰেটেৰী মহোদয় আছে তেখেতে এই সন্দৰ্ভত বক্তব্য ৰাখি দাঙি ধৰিব শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল জয় জয়তে সংগ্ৰামী অভিৱৰ্তন যাপন কৰিছোঁ আজি প্ৰেছ মিটটো দিবলৈ সেইটো কাৰণে আমি বাধ্য হ'লোঁ যোৱাকালি সংবাদ মাধ্যমত আমি দেখিবলৈ পালোঁ লাংহিং মিউনিচিপাল বোৰ্ড টাউন কমিটিয়ে যোনবিলাক অভিযোগ বেনিফিচিয়াৰীলৈ ঠেলিছে দোষাৰোপ কৰিছে সেইটোৰ ভিত্তিত আজি কিছু কথা ক'বলৈ কাৰণে আজি এই সংবাদ মেলখন আমি উচুকাৰ তৰফৰ পৰা আমি দিবলৈ বাধ্য হৈছোঁ আৰু সেই কথাখিনি আমি প্ৰথমে পোনপ্ৰথমতে আমি ক'বলৈ বিচাৰোঁ যে যিমানেই তেওঁলোকে কথাবিলাক কৈ নুফুৰক কিয় কিন্তু তেওঁলোকে প্ৰকৃততে বাস্তৱত কি হৈছে সেই কথাখিনি তেওঁলোকে গুৰুত্ব দিয়াটো উচিত আছিলে
कि तार उपरी कि बेनिफिशियरी के ओलोट दुखारू दिया लक्ष्य कर पाई सीट आटको दुर्भाग्यजनक कथा आटको दुखलग विषय कथा सीकारे आम हे उचुकाय आम कब विचार कथार दूरत थे धुआ जोबा एट बेनिफिशियरी जो साधारण दरिद्र जो दिन हजारेको खा मानुबाक जो विभाजन सृष्टि करेटर लांगिंग टाउन कमिटी बोर्डे करपक्ष दूरत थे आम संबद माध्यम सूकिया दु विचार मूल कथा हल्क आम प्रश्न सचारे जोबा कथाखिनि কথাখিনি যুক্তি সহকারে যোনবিলাক কথা কিছুমান কম বুলি তেওঁলোকে কৈছে তে সেই কথাখিনিৰ এনসার আমি খোলাকৈ আমি তেওঁলোকৰ ওপৰত বিচাৰিছো তেওঁলোকে যোনবিলাক কলে যে এহেজাৰ কৈ ঘৰ অধিক তেওঁলোকে পাবলৈ সক্ষমতা হৈছে এটো ভাল কথা এটো আদৰণীয় বিষয় কথা আৰু এটো আমি সদায় প্ৰশংসা কৰিম কিন্তু তাৰ লগতে বেনিফিশিয়ারি তেওঁলোকে টুপি পিন্ধাৰ এটা ৰাজনীতি কৰিছে टुपी पिन्धा राजनीति कत करटे कब विचार टुपी पिन्धा राजनीति से इत कन्टेक्ट बेसिस दिया आम लक्ष्य कर पाई कारण तो हल जो 23 तारिखे आम लांगिंग रिजनेल विभिन्न समय अभियोग उठा पीछे आम फिल्ड भिजिट कर फिल्ड भिजिट कर पीछे आम जी बेनिफिशियरी घरबाक आम देखी बेनिफिशियरी घर देखार पीछे आटको दुखलग विषय आज घरबाक आम जो इतना बर्तमान पर्यात आम देखी घरबाक देखार पिछड़क आम मत विनिमय कर पीछे कलेबाक बना ना कन्ट्रेक्टर क्या बनाई अथरीटी क्या निजुक्ति से कैसे कि कथा हम यू कौन तो गाइडलैन कन्ट्रेक्टर बेसिस कैसे इतना कौन कन्ट्रेक्टर इतना ना जो कन्ट्रेक्टर ना तीन कूने बनाले घर तो ये प्रश्न आमार घर तो बनाले कूने बेनिफिशियरी बनवा ना टाउन कमिटी अथरीटी बना घर तो कहे प्रथम कथा ये कथार स्पष्टीकरण अति सोकाले दु लगे और द्वित कथा कैसे कूद्र फर्म कैसा अथरीटी ला ना सीट बहुत भित्तिहीन कथा उत्थन करको घर अधिक पाल सक्षमता हूँ इतना कथा तो आम प्रश्न ये घरब पाँचा क्वालिटी निर्माण है कौन तो मडल घर एप्लाई कर फार्ष्ट मडल आपनर है 2,99,00,000 दु नम्बर तो हल 2,81,000 तीन नम्बर तो 2,66,000 फोर नम्बर तो 2,35,000 और आपनर नम्बर फाइव नम्बर तो 2,50,000 इतना कथा तो हल इत मडलबाक आसा गोटे ड्रईंग प्रजेक्टबाक आज अपना लक्ष्य कर प्रत्येक पाँचार मडल ड्रईंग प्रजेक्ट आए इतना ड्रईंग प्रजेक्ट मते घरबाकना हुआ ना सहक आसे निकी देखा इत पाँचा मडल घर आसे इतना पाँचा मडल घर भर के निर्माण हम लगे इतना हम लगे अपना बहल तो 28 फुट बहल हम लगे 11x12 बहल हम लगे तक प्रजेक्ट ड्रईंग प्रजेक्टर लिखार मते और तक हम लगे दूटा रूम और लगत एट किचेन रूम एट बाथरूम हम लगे और इतना बाथरूम जो पाघर किचेन सीट आम कक्ष्य करा ना बेनिफिशियरी ऊर प्रत्यान जो घर कमप्लीटेड से भी कैसे ये राजुवा लगे देखा लगे ये आम अपने थ्रुटी ऊपर आम प्रश्न और द्वित कथा तो हल्के जो घर कैसे निर्माण सेकेंड फेज फार्ष्ट फेज दूटा पैसा सोमाले फार्ष्ट फेज आगते बेलेगर पैसा सोमाई आज जो बस फाण्ड अलग बेलेगर रिलीज से फार्ष्ट प्रथम रिलीज है आपनर 80,000 70,000 80,000 टका 80,000 टका फार्ष्ट इन्सट्रुमेन्ट सोमाय फार्ष्ट जीटा इन्सट्रुमेन्ट जीता सोम तक हम लगे रिंटार लेवल घर फाउंडेशन कमप्लीटेड हम लगे द्वित समय 90,000 टका 90,000 टका तो जो सोमाब यू मैं जीतने 90,000 टका सोम तक आपनर गोटे घर तो कमप्लीटेड हम लगे बेनिफिशियरी मानुए घर तो सोम सक्षमता केपासीटी हम लगे घर तो तृत्य समय आपनर 30,000 टका 30,000 टका जी सोम घर तो रंग विभिन्न क्षेत्र मेरामती कारण सोम कि द्वित फाण्ड कमप्लीटेड हम तक तृत्य फाण्ड जी एपील कर लेटिंग
আপনার কিচ্ছা রুম তো বাহির্ভূততা থাকিব লাগিব ইয়াত প্রজেক্টতে স্পষ্টকৈ আছে ইতিয়া ইয়াত কোনো নাই আমি দেখিবলে পোৱা নাই আমি দেখিবলে পোৱা নাই ইয়াত কোনো তেনেকুৱা ধৰণৰ এড্ৰেছ হোৱা সেই ঘৰটোত ডাইৰেক্টৰ প্ৰজেক্ট অফিচাৰ হিচাপে তেওঁ নিযুক্তি থাকে টাউন এণ্ড প্লেনিঙৰ ডেপুটি ডাইৰেক্টৰ তেওঁ গোটেই কাৰ্বি আংলঙৰ তেওঁ গোটেই এই বস্তুবিলাক নিৰীক্ষণ কৰে তেওঁক আমি প্ৰশ্ন কৰিব বিচাৰোঁ তেওঁ ইমিডিয়েটলি নাংহিং মিউনিচিপাল বৰ্ডৰ এগেইনষ্টে যিমান ঘৰ তেওঁলোকে এলটমেণ্ট কৰিছে প্ৰজেক্টৰ মতে ড্ৰয়িঙৰ মতে বকিততে হৈছে না হোৱা নাই তেওঁলোকে ইমিডিয়েটলি তদন্ত কৰি ৰাজহুৱা কৰিব লাগে সেইটো আমি আপোনালোকৰ থ্ৰুদি প্ৰশ্ন কৰিব বিচাৰোঁ আৰু দ্বিতীয় কথা যোনটো ডাইৰেক্টৰ গণেশগুৰি যোনজন আমাৰ এই প্ৰজেক্টটোৰ য'ত পৰা ফাণ্ড ৰিলিজ হয় ডাইৰেক্টৰ মিছন ডাইৰেক্টৰ আমি অলৰেডি মিছন ডাইৰেক্টৰৰ লগত আমি অলৰেডি বেলেগ চৰ্চৰ পৰা আমি কথা পাতিছোঁ তেওঁ আমি আপীল কৰিম অনাগত দিনত এই গোটেই এটা ইনকোৱাৰী হ'বলৈ কিন্তু তাৰ আগত আমি বিচাৰিছোঁ যে কাউন্সিলে ইনকোৱাৰী কৰিব না নকৰে তেওঁলোকে এই প্ৰতিশ্ৰুতি দি থকাবিলাক বাস্তৱত ৰূপায়িত হ'ব না নাই কিন্তু আমি কাৰ্বি আংলঙত কোনো এতিয়ালৈকে দেখা নাই বিভিন্ন সময়ত অভিযোগবিলাক উত্থাপন আহিছে দুৰ্নীতিৰ বিষয়ে কিন্তু কাউন্সিলে কোনো ইয়াত একশ্যন লোৱা আমি দেখিবলৈ পোৱা নাই সেইকাৰণে আমি অথৰিটিক জনাব বিচাৰোঁ যে ইমিডিয়েটলি টাউন কমিটিৰ এগেইনষ্টত এই ঘৰবিলাক যোনটো ড্ৰয়িঙৰ মতে ঘৰবিলাক বাস্তৱিত হৈছে না হোৱা নাই তদন্ত ইমিডিয়েটলি কৰিব লাগে আৰু বেনিফিচিয়াৰীৰ পৰা কোনে পইচা ওলাইছে এইটো চি চি কেমেৰাত লক্ষ্য কৰিব লাগে কোন ব্যক্তি হয় আন অফিচিয়েলি নে অফিচিয়েলি তাৰপিছতে ইয়াত প্ৰকৃততে কথাটো স্পষ্ট জল জলকৈ ওলাব বুলি আমি এই সংবাদ মাধ্যমৰ থ্ৰুদি ক'ব বিচাৰিছোঁ আৰু এই টাউন কমিটিক আমি এটাই কথা ক'ব বিচাৰোঁ যে যোৱাকালি যোনটো টাউন কমিটিৰ যোনটো চেয়াৰমেনে যোনবিলাক কথা ক'লে তেওঁ যদি সাহস আছে তেওঁ ইমিডিয়েটলি কোনে বেংকৰ পৰা পইচা ওলাইছিলে এইটো চি চি কেমেৰাত তদন্ত এটা কৰিব লাগে বুলি আপীল কৰিব লাগে বুলি আমি এই সংবাদ মাধ্যমৰ থ্ৰুদি তেওঁলোকক দাবী জনাইছোঁ সেইকাৰণে গোটেই কথাখিনি তেওঁলোকে স্পষ্ট হ'ব লাগে তেওঁলোকে কোনটোৰ মডেলৰ ঘৰ এপ্লাই কৰালে কিমানটা মডেলৰ ঘৰৰ কোনটো কোৱালিটিৰ মডেল ঘৰ এপ্লাই কৰিলে তেওঁলোকে লিষ্টবিলাক ঘোষণা কৰিব লাগে আৰু তেওঁলোকৰ এইবিলাক যোনটো চেণ্ট্ৰেলি যোনটো চেঞ্চাছ নম্বৰ সেইবিলাক ৰাজহুৱা কৰিব লাগে এইবিলাক বস্তু অনলাইন বস্তু আমি তাত কোনো বেনিফিচিয়াৰী ঘৰত কোনো আমি তেনেকুৱা এই চেঞ্চাছৰ নম্বৰে আমি দেখিবলৈ পোৱা নাই তো আটাইতকৈ দুৰ্ভাগ্যজনক এখন ৰিপ্লেট থাকে ৰিপ্লেটখন ক'ত আমি কোনো বেনিফিচিয়াৰীক দেখিবলৈ পোৱা নাই সেইবিলাক ৰাজহুৱা হ'ব কাৰণে কৰা নাই সেইকাৰণে আমি ক'ব বিচাৰোঁ যে ইমিডিয়েটলি অকল আমি আৰু তেওঁলোকে কৈছে যে আমি ছেকশ্যন ফ'ৰত ঘূৰাইছোঁ ছেকশ্যন ফ'ৰত নহয় আমি বহুতকেইটা ৱাৰ্ডত আমি সোমাইছোঁ সকলো বস্তু কোৱা নহয় কিন্তু সেইকাৰণে আমি ক'ব বিচাৰোঁ যে এই দৰিদ্ৰসকলক যোনবিলাক দিন হাজিৰাকৈ খাই মানুহবিলাকক এই তেওঁলোকক যোনটো দোষাৰোপ কৰে তেওঁলোকক যোনটো বিভাজন সৃষ্টি কৰাইছে সেইটোৰ পৰা কিন্তু দূৰত্ব থাকিব লাগে নহ'লে কিন্তু অন্যথা আমি কিন্তু গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম এই সাধাৰণ মানুহৰ লগত পলিটিক্স কৰাটো বন্ধ কৰক সেইকাৰণে আমি এই সংবাদ মাধ্যমৰ তেওঁলোকক সুকীয়াই দিব বিচাৰোঁ আৰু লাংহিন পেণ্ডেলিকা চাফেৰাংকে চাৰ্পিন পক্ৰ labangsu meter hanjang lang skuta dok lo kan te balom so parapan kalitang tongeswar timung kalitang tongching timung la kan kalitang hanjang lang so kapatu aklamalang patumi ben kalitang tongkeswar timung kalitang kongching timung ben kalitang kanam han si pichi ki mo football tournament tang cheng pon lo রংকাংথের এফসি পেন ইগল এফসি আং বংশী পাথু পানল রংকাংথের এফসি আতুম ইগল এফসি আফান 4-0 গোল পেন পারে এমসি রংকাংথের এফসি আতুম চেপাহাই পানল লাসোয়ালং ডিএসও রিলিফ রংহাং কাসাদুন মাইফু জীবন চন্দ্র পাঠক রাবচুন ব্যাং লাংতুক তিমুং আতুম স্তংদুত
हांजांग लांग सोपेन बिस्नु लेखथे बेटा नाम पाले गेट दिस मल्टी स्पेशलिटी हॉस्पिटल एट होजाई फैसिलिटीज अवेलेबल आर सर्जरी डिपार्टमेंट इंटरनल मेडिसिन डिपार्टमेंट पेडियाट्रिक्स डिपार्टमेंट ईएनटी डिपार्टमेंट ओबीएस एंड गायनी डिपार्टमेंट रेडियोलॉजी डिपार्टमेंट एनेस्थेसिया डिपार्टमेंट पैथोलॉजी एंड माइक्रोबायोलॉजी डिपार्टमेंट ओरल एंड डेंटल सर्जरी डिपार्टमेंट ऑर्थोपेडिक्स डिपार्टमेंट डिपार्टमेंट ऑफ न्यूरोलॉजी एंड न्यूरोसर्जरी कार्डियोलॉजी डिपार्टमेंट फ्रॉम गुवाहाटी डिपार्टमेंट ऑफ यूरोलॉजी एंड गैस्ट्रोएंटेरोलॉजी डिपार्टमेंट नाउ यू कैन अवेल ऑल द अपॉर्चुनिटीज एंड ऑप्ट फॉर वेरियस डिपार्टमेंट्स एट योर होम टाउन नियर बाय यू एंड ऑल्सो 4 नोट्स ऑफ वैकेंसी 3 स्टाफ नर्स एंड 1 रिसेप्शन लामदिन इनामलों इहोमागारी काचिन कय पेन बांगहिनी आप्रान दाम जुलो इहोम बोलेरो नंबर AS09D6328 के थेंगपिया लंग पतंग देरामात आप्रान दाम जुलो आप्रान के दाम जुया तुम अपन तंग थेक थेक थेला आदिमान पुलिस अतुम पले दाम सी केतार ले पादोपन बम लो पुसी चिनी दो তো আমি আজি আহি খবর পালো যে এনেকৈ দুজন মানুহ স্পট ডেড হৈছে বুলি বলেৰ গাড়ী তাকে আহি দেখাত লাগে যেনেকৈ অভাৰ স্পীড চলাইছিলে নিজেনে খুন্দা মাৰা যেন লাগিছে মানে এতিয়া ডেড বুলি আমি গম পাইছোঁ এতিয়া ট্ৰেইন আহি আছে আৰু গেছ কাটাৰ মেচিন আহি আছে তেওঁলোকক দৰ্জা কাটিহে ওলাব পৰা যাব ভিতৰত সোমাই গৈছে তেওঁলোক লাঙুগাঁও প্ৰায় এইটো 25 কিলোমিটাৰ মান আমি তদন্ত কৰি আছোঁ আৰু এতিয়ালৈকে বৰ্তমান গম পোৱা নাই চিনাক্ত হৈছে কিন্তু তেওঁলোকৰ কি কয় পৰিয়াল লোকৰ লগত আমি যোগাযোগ কৰিব পৰা নাই ঘটনাটো আমি 3:45 খবৰ পাইছোঁ তাৰ 10-15 মিনিট আগতে হ'ব পাৰে যিহেতু ইয়াত নেটৱৰ্ক নাই ইয়াৰ পৰা ওলাই গৈ বাহিৰত আগলৈ গৈহে মানুহে খবৰ দিব পাৰে আমি অনুমান কৰিছোঁ 3:45 মানত হৈছে খেৰনি পেণ্ডেলিকা চাফিৰাংকে জয়ৰাম কথা লাংহিন তিনিয়ালি স্পোর্টস এসোসিয়েশন পেন গরৈমারি কাপাথু আকলামালং পাতুমি পেন 24th বড় মার্টিয়ার্স ফুটবল চ্যাম্পিয়নশিপ তাংচিং পনল জেবিএফসি পেন বেংফোর ইউনাইটেড এফসি আং বংশী পাথু পনল আসলতে মই সময় আহি নোপোৱাৰ বাবে প্ৰথমত মই হেই ক্ষমা বিচাৰিছোঁ মোৰ টেকনিকেল প্ৰব্লেমৰ কাৰণে মই আহিব নাপালোঁ যিয়ে হওক 24th বড়ো মাৰ্টিৰ্চ কাপ ফুটবল চেম্পিয়নশ্বিপত আজি প্ৰথম মেচত মোক স্পেচিয়েলি ইনগ্ৰেটৰ হিচাপে মাতাৰ বাবে মই আন্তৰিকতাৰে বড়ো মাৰ্টিৰ্চ ট্ৰাষ্ট লাংহিন তিনিআলি স্পৰ্টছ এছ'চিয়েশ্যন সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ এই তেনেকুৱা স্পৰ্টছ উই কেন বিল্ড ফ্ৰেণ্ডশ্বিপ হাৰ্মনি আৰু লগতে আমি স্পৰ্টছ যাতে স্পেচিয়েলি আপকামিং প্লেয়াৰ্ছবোৰক আমি এটা প্লেটফৰ্ম দিব বিচাৰিম দিব বিচাৰোঁ সেই প্লেটফৰ্মটো যাতে এইটো চেম্পিয়নশ্বিপটো এটা
ভাল প্ল্যাটফর্ম হয় আর আশা করছো ইয়ার আমি ভাল ভাল খেলুয়ো আমি পাম আর বিশেষ মানে দীঘলিয়া কব নিবিচার ইমান মানে আজির এই 24 বোটো মার্টার্স কাপ ফুটবল চ্যাম্পিয়নশিপ ইনোগ্রেট করল ধন্যবাদ। বেংফর ইউনাইটেড এফ সি আটম জে বি এফ সি আফান 3-0 গোল পেনপার এম সি বেংফর এফ সি আটম চেপাহাই পনল লাসোয়া লং কাসা কংচুন ব্যাং পঙ্কজ তেরন ভিডিসি চেয়ারম্যান কনসাই বসুমতারি আটম চিতং লাংহিন পেন্ডেলিকা সাফেরাঙ্কে সারপিন পোক্রো পিনিয়া বেটা লাপান সিগাং তনপানিক্লো লাইবমথা ডেলিকাস নিউজ।